নাটক আরম্ভ করবলৈ লৈছো। হুমায়ুন আহমেদের গল্পর আধার রচিত নাটক রূপা। এই আপনার আগত রূপা। মই মানুহটোৰ ফালে ভালকে চালো, কিমান দিনো লগ পাম, কিমান কম সময়তে কোনোবাই কাৰোবাক কাহিনী এটা কম বুলি জানো ভাবিব পাৰে। মই জনা যিবোৰ কাহিনী ইণ্টাৰেষ্টিং বুলি আৰম্ভ হয় শেষত গৈ এইবোৰ কেতিয়াও ইণ্টাৰেষ্টিং। তামোল আপুনি কাহিনী কোৱাৰ আগত তামোল খুৱাই নেকি? খাই দিয়া অ আপুনি নাখায়। মই বোলো মনে মনে থকাই ভাল, মানুহটোৱে যদি মোৰ মনৰ কথা বুজি পায় তেওঁ ইণ্টাৰেষ্টিং কাহিনী মোৰ কেতিয়াও নহয়। তুমি তামোল পাইছা নেকি? না, এতিয়া কাহিনীটো কওঁ কওক। 20 বছৰ আগৰ কথা, এতিয়া মই তোমাৰ ইউনিভাৰ্চিটিত পঢ়ি আছো। এতিয়া তুমি ধৰিব পাৰিছা নে নাজানো, কিন্তু সেই সময়ত মই বেছ সুন্দৰ আছিলো। পুৰুষৰ সকলো কথা তেওঁলোকৰ চকুত পৰিব, কিন্তু ৰূপ বা সৌন্দৰ্য নপৰে। এই পদাৰ্থ বিজ্ঞান অনাচ থকাৰ উপৰিও মোৰ সহযোগী বিষয়বোৰ আছিল ৰাসায়নিক বিজ্ঞান, গণিত। সেই ৰাসায়নিক বিজ্ঞানৰ এজনী সুন্দৰ সহযোগী ছাত্ৰীৰ প্ৰতি তাৰ বিশেষ আকৰ্ষণ অনুভৱ। আজি বিশেষ কাৰণবশত আমাৰ ছাৰ কলেজলৈ আহিব নোৱাৰে, গতিকে 10 বজাৰ পৰা 11 বজালৈ হবলৈ ক্লাছটো বাতিল কৰা হ'ল। গতিকে তেওঁ বহুত মৰম লগা আছিল।
ধুনীয়া মৰম লগা চকুজুৰি দেখিলে মোৰ গুগুখনত কিবা এটা বিষ অনুভৱ হৈছে। পানী খাইও পিয়াহ দূৰ কৰিব পৰা নাছিল। হোষ্টেলৰ দীঘলীয়া বাৰান্দাটোত পায়চাৰি কৰি ঘূৰি ফুৰিছিল, মানে অস্থিৰ। মানুহ দেখিয়াব লাগিল
তারপর মানে একটা সিদ্ধান্ত ল এলৈ বুলি মানে এখন চিঠি লিখি চিঠিত মানে কি লিখেছিল মোট ভালক মনত নাই কিন্তু মূল বিষয়টি আছে বিবাহর প্রস্তাব চিঠিখন একটা কথা মানে স্পষ্ট করে লিখে দিয়েছিল যদি মোর প্রস্তাব মানি নলয় ঘরের সম্মুখ মানে আমরণ অন্বেষণ করি চিঠিখন আপনি ডাকত পাইছিল নয় চিঠিখন মানে নিজ হাতে লিখেছি ঘুরি কৈছে ৰাতিপুৱা ন বজাৰ পৰা আবেলি চাৰি বজালৈকে তেওঁলোকৰ ঘৰৰ সন্মুখ লৈ আছো মাজে মাজে চাওঁ কোনোবাই কৌতুহলী দৃষ্টিৰে মোৰে চাই আছে আমি বিপ্লব পথেরে আগুয়াম বিপ্লব পথরে যাত্রী আমি সর্বহারার মুক্তিকামী সর্বহারার মুক্তিকামী জয়র জয় গান গাই যাম তই মোৰ ঘৰৰ সন্মুখত পাগলামি কৰিবি আৰু মোৰ ছোৱালীটোক দৌৰি আহি খামতি ধৰিব আৰু আছেনে নাই ক ২ লাখ টকা দৌড়াই দিব পাৰো কিমান লাগিব তোক আপুনি কি ভাবিছে মোৰ প্ৰেম দুটকীয়া চাউল তই কি ভাবিছ তই মোৰ ঘৰৰ সন্মুখত পাগলি কৰিবি আৰু মোৰ ছোৱালী দৌৰি আহি তোক খামতি ধৰিব নন-চেন্স ভালে ভালে গুচি ইয়াৰ পৰা আঁতৰি যা এই দম নিদিব নহলে পৰিস্থিতি ভয়ানক হব আপুনি কি ভাবিছে আপুনি দম দিব আৰু মই কুকুৰৰ দৰে পলাই যাম মই হিংস হয় হিংস ভালে ভালে ইয়াৰ পৰা যাবি নহলে পুলিচ মাতি লকআপত ভৰাই থম এই আপুনি পুলিচ মানে যাক মানে মাতক আপুনি বহি আছে নে মই বহি আছো এই ঘটনাটোৰ পাছত হয়তো তেওঁলোকৰ সম্বন্ধীয় সকলো কথাটো গম পালে সম্বন্ধীয় আহি মোক যিহে দম দিলে বৰষুণ মানে
আছে কিন্তু গৌরী তো পোস্ট অফিস কোন ফেলে যায় হে এনেকে আপনি রাস্তা অকলে অকলে বহি বৈভন্তি দেখিব নালাগে বলক বলক এ বলক মূল কথা বলক এ বলক সব জায়গা মোৰ মাথা গৰম হৈ আছে আপুনি নিজৰ কাম কৰক যাওক আৰু মোক নিজৰ কাম কৰি দিয়ক Thank you.